Hello my dear friends and students, aji moi ei video tut class 10 maths or chapter 2 udahoron 2 aru 3 koram. Iar agor video burot moi chapter 1 or hokolu exercise aru hokolu kita udahoron korai disu. Tomaloke sai loba channel or playlist ot exercise wise playlist bonua ase, tomaloke tate sai loba. Etia ha question to start koru. So question e ki koise x² + 7x + 10 digat bahupottur shunyobur ulua aru এই শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰা। এতিয়া সোৱা প্ৰথমতে কোৱেশ্চনে কি কৈছে এটোৰ শূন্য দুটা ওলাব লাগে, তাৰ পিছত শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰিব লাগে। সো এতিয়া কেনেকুৱা প্ৰথমতে শূন্য কেইটা ওলাও দিয়া আছে x² + 7x + 10। সোৱা এতিয়া এই দিগাত সমীকৰণটোৰ পৰা আমি শূন্য দুটা ওলাম। ইয়াৰ কাৰণে আমি মধ্যপদ বিশ্লেষণ পদ্ধতি ব্যৱহাৰ কৰিম। সো এই পদ্ধতিটো কেনেকুৱা, प्रथम टू आरु लास्ट टुए मिलिप्लाई मिडिल टुक पंगात हेल्प करे भांगिबो मिडिल टू आरु लास्ट टू आरु प्रथम टुए हेल्प करिबो। सबा केनेকুৱা प्रथम टू आरु शेषर टू पूरण কৰি दिउ। सो एटु x² आरु 10 पूरण কৰিলে কিমান হ'ব 10x²। এতিয়া 10 ৰ উৎপাদক কিটা লও মই, 10 ৰ উৎপাদক কি কি হ'ব 2 দি 5 বাৰ 5 টাইমস आरु না যায় 2 × 5 = 10। এতিয়া আমি এই 2 আৰু 5 এৰে 7 ক ভাঙিব লাগিব যাতে যোগ বা বিয়োগ কৰিলে 7x হয় আৰু পূৰণ কৰিলে 10x হ'ব লাগে। তেনহলে মই দেখিছো 5x + 2x ৰাখি দিলে হৈ যায়। সোৱা কেনেকুৱা প্লাস এটো 5 আৰু 2 টো ব্যৱহাৰ হৈছে। সোৱা 5 × 2 = 10 পূৰণ কৰিলে x x x² + 10x² আৰু সোৱা এই 2 হ'ব প্লাসৰ 5টা x প্লাসৰ 2টা x এ মিলি প্লাই 7x যোগ কৰিলে এটো হৈছে আৰু পূৰণ কৰিলে এটো হৈছে। তেনহলে হৈ গৈছে আমি এটো বহুৱাব পাৰিম। তে লিখি দিও x² + 5x + 2x + 10 = 0। এতিয়া আমি দুটা দুটাৰ পৰা কমন ল'ব লাগিব। নেক্সট স্টেপ হৈছে এটো। সো কমন কেনেকুৱা লোৱা হয়, এই দুটাত কমন কি আছে x আছে কমন, তেনহলে x টো কমন লৈ লও। এতিয়া সো এটা x কমন আছিল কি কারণে এটা লৈ লৈছো, ইয়াতে দুটা x আছে যেতিয়া এটা বাকি আছে, তাৰ পিছত প্লাস আছে প্লাস 5 ৰ লগত x টো ওলাই গৈছে অকল 5 বাচিছে। এতিয়া এই দুটাৰ পৰা প্লাস কমন আছে প্লাস লৈ লৈছো, এই দুটাত সোৱা 2 কমন আছে 2 ওলাই দিছো থাকিল x প্লাস সোৱা 10 ৰ পৰা 2 ওলাই গলে থাকিব 5। সোৱা কেনেকুৱা মই আকৌ দেখুৱাই আছো হোমালে হেটো হ'ব লাগে 2 × x 2x প্লাস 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 2 × 5 = 10 হৈছে নহয় আৰু সোৱা ব্ৰ্যাকেট দুইটা सेम হ'ব লাগে। এতিয়া আমি বাহিৰৰ এটা লম x আৰু +2 আৰু এই দুটা ব্ৰ্যাকেটৰ যিকোনো এটা লৈ লও x + 5 ইয়াৰ পৰা আমি শূন্য লম। সো কেনেকুৱা x + 2 = 0 ৰাখি ওলাই দিম। তেনহলে x যদি ৰাখি দিও +2 টো সেই সেটত গলে -2 হ'ব। এতিয়া তাৰ পৰা এটা x + 5 = 0 x টো ৰাখি দিও +5 টো সেই সেটত গলে -5 হৈ যাব। এতিয়া সোৱা শূন্য দুটা হৈছে এটা -2 এটা -5। এতিয়া তাৰ পিছত কৈছে যে শূন্য দুটা আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰিবলৈ। সোৱা কোৱেশ্চন আহিলে এটো পৰীক্ষাত ইমানখিনিৰ কাৰণে 2 মাৰ্ক থাকিব আৰু বাকি শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কৰ কাৰণে আৰু 2 মাৰ্ক থাকিব। এটো 4 মাৰ্কৰ কাৰণে আহে আৰু ইম্পৰ্টেন্ট কোৱেশ্চন হয় এটো। এতিয়া সোৱা শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক উলাবৰ কাৰণে মই লিখি লৈছো শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক। এতিয়া সোৱা সহগ মানে কি শূন্য তো এই দুটা এটা -2 আৰু এটা -5। সহগ হৈছে এই যেটো দিগাত সমীকৰণ আছে দিগাত বহুপদ যেটো আছে এটোৰ এলফাবেটৰ লগত যিবোৰ থাকিব এইবোৰ সহগ। যেনেকৈ x² লগত কি আছে একো নাই মানে 1 আছে, 1 টো হৈছে ইয়াৰ সহগ, x ৰ সহগ হৈছে 7 আৰু এটো হৈছে ধ্ৰুবক পদ। সোৱা এইবোৰক আমি কেনেকৈ লিখো সোৱা সোৱা এই দিগাত বহুপদটো কোনটো ফৰ্মত আছে এটো আমি দেখুৱাই দিও তোমালোকক ax² + bx + c = 0। সোৱা দিগাত বহুপদবোৰ এটো ফৰ্মত থাকে x² লগত a থাকে, x লগত b থাকে আৰু c টো অকলে থাকে। তেনহলে সোৱা ইয়াতে x² লগত a থাকে, তেনহলে a কিমান আছে ইয়াতে একো নাই মানে 1, তেনহলে a = 1 দি দিও। x ৰ লগত b থাকে, সোৱা x ৰ লগত b থাকে তেনহলে x ৰ লগত 7 আছে, b ৰ ভ্যালু ইয়াতে 7 আছে, তেনহলে ইয়াতে মই b = 7 দি দিও। আৰু সোৱা c টো অকলে থাকে তেনহলে অকলে কি আছে 10 আছে, তেনহলে c ৰ ভ্যালু ইয়াতে হ'ব 10. So, এতিয়া শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক উলাই দিব পাৰিম সোৱা দিগাত বহুপটৰ সহগবোৰ মই লৈ লৈছো আৰু শূন্যবোৰ ইয়াতে উলাই গৈছে সো প্ৰথমতে শূন্য দুটাৰ সমষ্টি উলায় শূন্য দুটাৰ সমষ্টি সো সমষ্টিৰ সূত্ৰ হৈছে - b / a এইটো মুখস্থ মনত ৰাখি লবা সো এইটো হৈছে সমষ্টিৰ সূত্ৰ আৰু সমষ্টি মানে হৈছে যোগফল যিকোনো সংখ্যাৰ ক্ষেত্ৰত আমি সমষ্টি কলে এই সংখ্যাবোৰৰ যোগফল বুলি কোৱা হয় তেনলে ইয়াতে শূন্য দুটাৰ সমষ্টি হৈছে মানে শূন্য দুটাৰ যোগফল শূন্য দুটা কি কি এটা হৈছে -2 আনটো হৈছে -5 এটা যোগফল কৈছে সেই কাৰণে মই মিডলত যোগ খমাই দিছো আৰু ইয়াতে -5 আছে সেই কাৰণে টুক ব্ৰ্যাকেটত ৰাখো কাৰণ প্লাস আৰু মাইনাস দেখাত একেলগ হৈ গৈ আছে এতে -b এই -2 হৈছে সূত্ৰৰ সেই কাৰণে লিখি দিছো এতে b ৰ ভ্যালু আনিব হোৱা b ৰ ভ্যালু আছে 7 বহুৱাই দিছো ডিভাইডেড বাই a A কিমান 1 এতে এইখিনি ক্যালকুলেট কৰো -2 আছে আৰু ইয়াতে প্লাস এ মাইনাস -5 আছে 5 সেইটো চোৱা -7 ডিভাইডেড বাই 1 তলত 1 ৰ কোনো ভ্যালু নাই কি কাৰণে এটো -7 এই হ'ব এতে এইটো সাইড ক্যালকুলেট কৰো -2 আৰু -5 এ মিলি প্লাই -7 হৈছে আৰু সেইটো সাইডটো -7 হৈছে এতে চোৱা শূন্য দুটাৰ সমষ্টি আৰু সহগবোৰৰ মাজৰ সমষ্টিৰ সম্পৰ্ক ঠিকই আছে এতিয়া আমি গুণফল সাম এটা শূন্য দুটাৰ গুণফল সো শূন্য দুটাৰ গুণফলৰ সূত্ৰ হৈছে c / a এটো মনত ৰাখিবা এটো হৈছে সহগবোৰৰ ক্ষেত্ৰত আৰু এটো শূন্য দুটাৰ গুণফল এতিয়া সোৱা শূন্য দুটা কি কি শূন্য দুটা হৈছে -2 আৰু -5 তেনলে ইয়াতে লিখি দিও -2 আৰু -5 তে গুণফল কৈছে সেই কাৰণে মই মিডলত পূৰণ চিহ্ন খমাই দিছো গুণফল মানে পূৰণ c / a এটো মাইনাস আছে ব্ৰ্যাকেটত ৰাখি দিও c ইয়াতে কিমান দিয়া আছে c 10 আছে ডিভাইডেড বাই a এর ভ্যালু আছে 1 এতেখিনি ক্যালকুলেট কৰো সো -a প্লাস 2 5s are 10 পূৰণ হৈছে আৰু তাতে সোৱা তলত 1 ৰ কোনো ভ্যালু নাই সেই কাৰণে তাতো 10 হৈ গৈছে এতিয়া সোৱা শূন্য দুটাৰ গুণফলৰো দুই সাইড ইকুয়াল হৈছে সূত্ৰৰ ক্ষেত্ৰত সহগৰ মাজৰ সম্পৰ্কৰ ক্ষেত্ৰত সমষ্টিও ইকুয়াল হৈ গৈছে ইয়াতে উদাহৰণটো সমাপ্ত হৈ গৈছে সোৱা প্ৰথমতে শূন্য উলাবলৈ কৈছে শূন্য উলাইছো তাৰ পিছত সহগবোৰৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰি দিছো এতিয়া হা সেকেন্ড পাৰ্টটো কৰো উদাহৰণ 3 এতিয়া উদাহৰণ 3 টু সোৱা কোৱেশ্চন কি কৈছে x² - 3 বহুপদটোৰ শূন্য উলিওয়া আৰু শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰা সো এইটো উদাহৰণটোৰ নিচিনা কিন্তু ইয়াতে বহুপদ যেটো দিছে এটো ছুটি কই দিছে তিনটা পদ দিয়া নাই দুটা পদ দিছে এতে সোয়াই বহুপদৰ পৰা আমি শূন্য দুটা কেনেকৈ উলাও তাৰ পিছত আমি শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰিম তেনহলে প্ৰথমতে এবাৰ লিখি লও বহুপদটো x² - 3 এতে সোয়া এতে মই x² ক x² বুলি লিখো আৰু -3 ক সোয়া আমি এনেকৈ লিখিব পাৰিম √3² এনেকৈ লিখিব পাৰিম সো এনেকৈ কিয় লিখিব পাৰিম স্কয়াৰ ৰুট ক্যান্সেল হয় আকৌ 3 হৈ যাব তেনহলে আমাৰ কাৰণ সহকাৰে এনেকৈ আমি লিখিব পাৰিম আমাৰ প্ৰয়োজন হলে এনেকৈ আমি লিখিব পাৰিম এতিয়া সো এইটো এটা সূত্ৰত আহি গৈছে এটো কোনটো সূত্ৰত আহিছে সোৱা এটো a² - b² ৰ সূত্ৰত আহিছে a² - b² ৰ সূত্ৰটো কেনেকৈ সোৱা ইয়াতে মই লিখি দি আছো a² - b² = a + b * a - b সো এটো হৈছে a² - b² ৰ সূত্ৰ এটো মুখস্থ মনত ৰাখিবা আগফালে ইউজ হ'ব এতিয়াটো ইউজ হ'ব এটো সোৱা a² - b² এটোক মই a² ধৰো আৰু এটোক b² ধৰো তেনহলে এটো হ'ব a + b a মানে x + b b মানে √3 a + b * a - b a মানে x - √3 মানে b এটো ইকুয়াল 0 দি দিও এতি ইয়াৰ পৰা আমি শূন্য দুটা উলাম সোৱা কেনেকৈ x + √3 = 0 ৰাখিম এবাৰ আৰু এবাৰ ৰাখিম x এটো -√3 = 0 এতি সোৱা x ৰাখি দিও + √3 সেইছিৰত নিলে -√3 হৈ যাব আৰু এটোত x ৰাখি দিও -√3 সেইছিৰত কলে হ'ব +√3 এটা শূন্য দুটা উলাই গৈছে এটা হৈছে -√3 এটা হৈছে +√3 এতিয়া শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰি সো এতে লিখি দিছো শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক এতিয়া চোৱা শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক ওলাবলৈ হলে বহুপদটোৰ পৰা আমি সহগবোৰ ল'ব লাগিব চোৱা বহুপদবোৰ থাকে এনেকুৱা a x² + bx + c = 0 এটো ফৰ্মত থাকে মানে x² ৰ লগত a তেনহলে x² ৰ লগত এতে কোনে মানে 1 তেনহলে a = হ'ব 1 আৰু x ৰ লগত b থাকে ইয়াতে সো x নাই তেনহলে b তো নাই তেনহলে b ৰ ভ্যালু আমি ধৰিম 0 ইয়াতে b নাই আৰু c তো অকলে থাকে তেনহলে অকলে থকা সংখ্যা আছে 3 আৰু 3 ৰ সমত মাইনাস আছে সো মাইনাস থাকিলে আমি মাইনাসৰ ধৰিম আৰু এন আৰু একো না থাকিলে আমি প্লাসৰ ধৰিম তেনহলে c = কিমান আছে মাইনাসৰ 3 এতে ইয়াতে আমি শূন্য ছয় দুটা আৰু সহগবোৰ ইখিনি এতিয়া শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কৰ প্ৰথম স্টেপ হৈছে শূন্য দুটাৰ সমষ্টি ইয়াতে লিখি দিও শূন্য দুটাৰ সমষ্টি সো সমষ্টি আগতেও আহিছো ব্যৱহাৰ কৰি সমষ্টিৰ সূত্ৰ কি আছিল -b/a সো ইয়াতে এই সেটত লিখিছো শূন্য দুটাৰ সমষ্টি তেনলে শূন্য এই দুটাৰ যোগফল সমষ্টি মানে যোগফল আৰু সমষ্টি কৈছে কি কাৰণে যোগ চিন দিছো আৰু এটা হৈছে +√3 হলে একো চিন দিব না লাগে আৰু এই সেটত আছে -b/a এই মাইনাসটো হৈছে সূত্ৰৰ আৰু b ৰ ভ্যালু কিমান আছে 0 0 দি দিলো divided by a কিমান 1 নহলে এটাই 1 দি দিছো এতে এইখিনি কৰো এতে সো -√3 +√3 ক্যান্সেল হৈ প্লাই 0 থাকিল আৰু সেই সেটত -0 +0 একই কথা 1 টু ডিভাইড হৈ প্লাই আনসার 0 ই হ'ব এতে নেক্সট লম শূন্য দুটাৰ গুণফল লিখি লও শূন্য দুটাৰ গুণফল গুণফলৰ সূত্ৰ আছিল c/a এতিয়া সো শূন্য কোন দুটা এই দুটা শূন্য -√3 এটা আৰু এটা হৈছে +√3 আৰু গুণফল কৈছে সেই কাৰণে মই মিডলত পূৰণ চিন ঘুমাই দিছো আৰু c/a c সোয়া ইয়াতে কিমান আছে -3 আৰু a কিমান আছে a আছে 1 এতিয়া এইখিনি ক্যালকুলেট কৰো সো মাইনাস এ প্লাস এ মাইনাস √3 এ মিলিপ্লাই √3² আৰু সেই সেটত সোয়া তলত 1 ৰ কোনো ভ্যালু নাই কি কাৰণে ওপৰত -3 আছে -3 এ থাকিব এতিয়া আমি জানো যে স্কয়াৰ আৰু ৰুট ক্যান্সেল হৈ যায় তেনহলে ইয়াতে থাকিল মাইনাস আৰু 3 আৰু সেই সেটটো -3 এতে সোয়া ইয়াতে অঙ্কটো সমাপ্তে আশা কৰো তোমালোকৰ ভাল লাগিছে ভাল লাগিলে ভিডিওটো লাইক এন্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু সোয়া এই চ্যাপ্টাৰৰ এক্সাৰসাইজ যিমান কিটা কোৱেশ্চন আছে সকলো কিটা কৰোৱা হৈ গৈছে এইকেইটা লিংক মই ডেসক্ৰিপচনত দি দিম তোমালোকে চাই লবা Thank you.